দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত অঘটন অইলৰ তেল পৰিবাহী পাইপ ফাটি নিৰ্গত হৈছে তেল জৰাচান OCSৰ কাখতে এই ঘটনা সংঘটিত হৈছে ভাবুকি আহিছে দিহিং পাটকাইৰ জৈৱ বৈচিত্ৰ্যলৈ পশুপক্ষীৰ লগতে বন্যহস্তীৰ জীৱনলৈও আনকি ভাবুকি আহিছে অইলৰ একাংশ বিষয় কৰ্মচাৰীৰ চূড়ান্ত গাফিলতিৰ অভিযোগ উত্থাপিত হৈছে আমি আপোনালোকক এই মুহূৰ্তত এই দৃশ্য দেখুৱাইছো এনেধৰণে নিৰ্গত হৈছে তেল দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত এই অঘটন সংঘটিত হৈছে অইলৰ তেল পৰিবাহী পাইপ ফাটি নিৰ্গত হৈছে তেল জৰাচান OCSৰ কাখতে সংঘটিত হৈছে এই ঘটনা যাৰ বাবে ভাবুকি আহিছে দিহিং পাটকাইৰ জৈৱ বৈচিত্ৰ্যলৈ পশুপক্ষীৰ লগতে বন্যহস্তীৰ জীৱনলৈ এতিয়া ভাবুকি আহিছে অইলৰ একাংশ বিষয় কৰ্মচাৰীৰ চূড়ান্ত গাফিলতিৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকসকলে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত অঘটন অইলৰ তেল পৰিবাহী পাইপ ফাটি নিৰ্গত হৈছে তেল জৰাচান OCSৰ কাখতে এই ঘটনা সংঘটিত হৈছে ভাবুকি আহিছে দিহিং পাটকাইৰ জৈৱ বৈচিত্ৰ্যলৈ পশুপক্ষীৰ লগতে বন্যহস্তীৰ জীৱনলৈও আনকি ভাবুকি আহিছে অইলৰ একাংশ বিষয় কৰ্মচাৰীৰ চূড়ান্ত গাফিলতিৰ অভিযোগ উত্থাপিত হৈছে আমি আপোনালোকক এই মুহূৰ্তত এই দৃশ্য দেখুৱাইছো এনেধৰণে নিৰ্গত হৈছে তেল দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত এই অঘটন সংঘটিত হৈছে অইলৰ তেল পৰিবাহী পাইপ ফাটি নিৰ্গত হৈছে তেল জৰাচান OCSৰ কাখতে সংঘটিত হৈছে এই ঘটনা যাৰ বাবে ভাবুকি আহিছে দিহিং পাটকাইৰ জৈৱ বৈচিত্ৰ্যলৈ পশুপক্ষীৰ লগতে বন্যহস্তীৰ জীৱনলৈ এতিয়া ভাবুকি আহিছে অইলৰ একাংশ বিষয় কৰ্মচাৰীৰ চূড়ান্ত গাফিলতিৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকসকলে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত অঘটন অইলৰ তেল পৰিবাহী পাইপ ফাটি নিৰ্গত হৈছে তেল জৰাচান OCSৰ কাখতে এই ঘটনা সংঘটিত হৈছে ভাবুকি আহিছে দিহিং পাটকাইৰ জৈৱ বৈচিত্ৰ্যলৈ পশুপক্ষীৰ লগতে বন্যহস্তীৰ জীৱনলৈও আনকি ভাবুকি আহিছে অইলৰ একাংশ বিষয় কৰ্মচাৰীৰ চূড়ান্ত গাফিলতিৰ অভিযোগ উত্থাপিত হৈছে আমি আপোনালোকক এই মুহূৰ্তত এই দৃশ্য দেখুৱাইছো এনেধৰণে নিৰ্গত হৈছে তেল দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত এই অঘটন সংঘটিত হৈছে অইলৰ তেল পৰিবাহী পাইপ ফাটি নিৰ্গত হৈছে তেল জৰাচান OCSৰ কাখতে সংঘটিত হৈছে এই ঘটনা যাৰ বাবে ভাবুকি আহিছে দিহিং পাটকাইৰ জৈৱ বৈচিত্ৰ্যলৈ পশুপক্ষীৰ লগতে বন্যহস্তীৰ জীৱনলৈ এতিয়া ভাবুকি আহিছে অইলৰ একাংশ বিষয় কৰ্মচাৰীৰ চূড়ান্ত গাফিলতিৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকসকলে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত